গীতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। ইহঁতেতো খবৰ নলোৱাটো ইহঁতৰ ভুল হৈছে, কিন্তু পাৰ্থ, তই বাৰু ভাবনে তই সিহঁতৰ খবৰ নোলোৱাটো তোৰ শুদ্ধ হৈছে বুলি? দেউতা, তাৰমানে এতিয়া তই মোক বেয়া পায়েই আছ। এইবাৰ তোমাক আমাৰ ঘৰলৈ লৈ যাম। আমাৰ ঘৰলৈ মানে কিয়? তোমাৰ ডাঙৰ দাৰ ঘৰলৈ। মই যোৱাটো ডাঙৰ কথা নহয় বৌ, প্ৰথমতে দেউতাক লৈ যোৱা, তাকো খুব সোনকালে। কিয়, দেউতাৰ যাবলৈ বৰ মন নাই নেকি? দেউতাৰ যোৱাৰ মনতকৈ যোৱাৰ প্ৰয়োজনীয়তাটোহে বেছি হৈ আছে। কথাষাৰ মই বুজা নাই ভণ্টি। মোৰ এটা কথা বুজি নাপায়। তাৰমানে মই আপোনাৰ এটুকুৰা নুশুকোৱা ঘাঁহ, যাক কাটি পেলাব নোৱাৰো অথচ নুশুকায়ো। এতিয়াৰ পৰা আমাৰ ঘৰখনত কোনো টেনচন নাই, চব ঠিক হৈ যাব দেউতা। আজিৰ পৰা এইখন ঘৰৰ দায়িত্ব অকল মোৰ। হৌদা, তই ইমান দেৰি কৰিলি, তোৰ বাবে ডাঙৰ দাৰ নবৌ ভাত খাব ৰৈ আছে। চিমি, মই যে কৈছিলো কমল, ই মোৰ ভাই বুলি চিনাকি কৰি দিয়াৰ সাহস নকৰিবি, কাৰণ সেই অধিকাৰ তই কেতিয়াবাই হেৰুৱাইছ। কমল, তই পাগল হৈছ নেকি? প্ৰশ্নটো এবাৰ নিজক সুধি চা। পাগল মই হৈছো নে তহঁত হৈছ? আমি কি পাগল হলো? তই আহিয়েই যে এইবিলাক আৰম্ভ কৰিছ। মই আহিয়ে যি দেখিছো মোৰ সহ্য হোৱা নাই। কেৱল মুখৰ আগতে থাকে, তই খং নকৰাকে কথাবোৰ কবই নোৱাৰ নেকি? তাৰ মানে এইখন ঘৰত মোৰ কোনো অধিকাৰ নাই, মই নিজৰ ঘৰখনলৈ আহিবলৈ কিয় লাজ কৰিব লাগে? তই কিয় সুধিছ সেইটো মোক? লাজ থকা মানুহে লাজ লাগিব লাগে নে নালাগে কাকো নুসুধে, লাজ অনুভৱ কৰে। অ', তাৰ মানে মোৰ লাজ নাই, মই নিলাজ। অকল নিলাজেই হোৱাহেঁতেন তোক কিজানি সহ্য কৰিব পাৰিলোহে, কিন্তু তই অকল নিলাজেই নহয়, তই বিশ্বাসঘাতক, খাই পাত ফলা এটা অকৃতজ্ঞ। তোক দাদা বুলি ক'বলৈ মোৰ লাজ নহয়, দুখ লাগে, দুখ। কমল, মোক চম্ভালি কথা কবি, খংটো থাকিল বুলিয়েই চব পাহৰি নাযাবি। প্ৰয়োজনতকে বহুত শান্ত হৈ আছো, বহুত চম্ভালিছো নিজক, অকল দেউতাৰ মুখখনলৈ চাই, নহলে মুখ চম্ভালাই নাপায়, এই হাতখনো চম্ভালি নাৰাখিলোহেঁতেন। তুমি এনেকৈ থাকিবানে? তোমাক মই এনেকৈ থাকিব দিব নোৱাৰো। আৰে, খোৱা নোবোৱাকৈ হ'ব? তুমি মোক খোৱাৰ কাৰণে জোৰ কৰিব নালাগে। কালি শুকনি ঠাট্টা মস্কৰা যি খাব লাগে খালো, আৰু কি খোৱাবলৈ বাকী আছে তোমাৰ? নে মাৰি পেলাবলৈ ইচ্ছা আছে? যদি মাৰি পেলাবলৈ ইচ্ছা আছে মাৰা, কাৰণ মোক ইয়াত বচাবলৈ কোনো নাই। ইচ্ছা কৰিলে তুমি মাৰিলেও মাৰি পেলাব পাৰা। মাজুদে ডাঙৰ দা কিবা এটা ক'লেই জানিবা, তাতে তোৰ নোখোৱা নোপোৱাকৈ থাকিবলৈ কি দৰকাৰ?
জানো নহয় তই বেমাৰী মানুহ, যিমানে নোখোৱা নোবোৱা কৈ থাকিবি সিমানে বেমাৰ লাই পাব। সিহঁত ককায়েক ভাই আজি কিবা এটা লাগিছে, খং কৰিছে, কাইলৈ সকলো ঠিক হৈ যাব। তাতে তই নিজৰ দেহাটো কষ্ট দি কি লাভ? বাদ দে সব কথা, বল কিবা এটা খাই ল'বি। কিহৰ বাবে খাব লাগেও? জীয়াই থাকিবৰ বাবে। আৰু তই মোক কিহৰ বাবে জীয়াই ৰাখিব? মন নিজৰ ল'ৰাৰ মাজত কাজিয়া, বিশ্বাসঘাতকতা, এইবোৰ চাবলৈ মই কিয় জীয়াই থাকিব লাগে? বিশ্বাসঘাতকতা? কোনে বিশ্বাসঘাতকতা কৰিলে তোক? সকলোৱে তোক প্ৰাণ ভৰি ভাল পায়। আৰু তই দেখোন নিজে কৈ আছিলি এইবাৰ তোক ডাঙৰটাই লৈ যাব, চিকিৎসা কৰোৱাব। মোৰ আৰু চিকিৎসা কৰিবলৈ মন নাই অ আইজনী। যা তা কথাবোৰ কৈ নাথাকিবিচোন। চিকিৎসা নকৰাবলৈ আকৌ তোৰ কি হ'ল? আৰু ডাঙৰটাই মনত দুখ নিদিবি? নিদিওঁ দে। আজিলৈ কাৰো অন্তৰত আঘাত নিদিয়াকৈ জীৱনটো মোটামুটি পাৰ কৰিলোঁ। এতিয়া আৰু অন্তিম সময়ত কিয়নো মিছামিচি লোকৰ অন্তৰত আঘাত দিওঁ? কিহৰ অন্তিম সময় দেউতা? এইবোৰ কথা ক'লে মই অন্তৰত জানো দুখ নাপাওঁ? মোৰ অন্তৰত দুখ দি তই জানো সুখী হবি? তোক আঘাত নিদিবলৈকে মই সকলো আঘাত মোৰ প্ৰতি লৈছোঁ, সকলো বিশ্বাসঘাতকতা মই সহ্য কৰিছোঁ। সকলো আশা শেষ হৈ যোৱাৰ পাছতো তোৰ মুখলৈ চায়ে ইমান দিনে মই নমৰাকৈ আছোঁ। কিন্তু আৰু মই নোৱাৰিম অ মাজুলী, আৰু মই নোৱাৰিম। চাব নালাগে, খা। সি এনেকে ভাত খাইছে যেন ঘৰখনত একো এটা হোৱাই নাই। অলপ আগতে সকলোকে কন্দুৱাই এতিয়া নিজে মহা আৰামত বহি ভাত খাব ধৰিছে। তই কিয় এনেকুৱা হ'লি কচোন? দেউতা আৰু ভণ্টিলে তোৰ বেয়া নালাগে? দেউতা সেই বেমাৰী মানুহটোৱে একো নাখাই নবৈ পৰি আছে, আৰু তই? ভাবিছিলো বহুত দিনৰ মূৰত ঘৰখনত শান্তি ঘূৰি আহিল, পুনৰ অভাৱ অনাটনবোৰ পাহৰি সকলোৱে মিলিজুলি আগৰ দৰে একেলগে থাকিম। কিন্তু তোৰ সহ্য নহ'ল, সকলোবোৰ বন্ধ কৰি এতিয়া মনে মনে বহি ভাত খাই আছো। মই আজিহে এনেকে খাইছো, এটাই দেখোন কেইবাবছৰো তেনেকৈ ভাত খালে। মই এসাঁজ খাওঁতে এই খোৱাৰ সময়ত যে ওচৰত আহি বকি আছলি, এটাইতো বছৰ বছৰ ধৰি তেনেকৈ ভাত খালে, তাৰ গাত দুখ এটাও পৰিবলৈ দিয়া নাই যে। সি যি কৰিছে তই তাকে কৰিবি নেকি? তই অন্তত তাৰ দৰে হোৱাটো ঘৰখনত কোনেও নিবিচাৰে। তেনেহ'লে কি কৰিব লাগিছিল? কি কৰিব লাগিছিল? সিহঁত দুটাক দেখাৰ লগে লগে সিহঁতৰ ভৰি চুব লাগিছিল, তাক ক্ষমা খুজি ক'ব লাগিছিল যে তোৰ বিয়াৰ সময়ত আমি নিজে ঘৰ বিচাৰি বিচাৰি উলিয়াই উপস্থিত হ'ব নোৱাৰিলো, এখন গাড়ী ভাড়া কৰি নৱ কাদৰী আনিব নোৱাৰিলো, দেউতাই মাটি বন্ধকত থৈ তোৰ ঘৈণীয়েক এযোৰ মুগাৰ কাপোৰ দিব নোৱাৰিলে, হা? ক্ষমা খুজিব লাগিছিল। ক্ষমা খুজিব কোৱা নাই, কিন্তু সি অনুশোচনা কৰি ঘৰলৈ ঘূৰি অহাৰ পিছত তই অন্তত তাক অপমান কৰিব নালাগিছিল। হাজাৰ হলেও সি আমাৰ ডাঙৰ দাদা। তুমিহে সিহঁতক নিজৰ ভাই বুলি ভাবিছা? তোমাক কিন্তু সিহঁতে নিজৰ দাদা বুলি ভবা নাই। কি বুলি অপমান কৰা নাই তোমাক? তুমি যিখন ঘৰলৈ নিজৰ বুলি আহিলা, দায়িত্ব ল'বলৈ বিচাৰিলা, সিহঁতেই দেখোন তোমাক বিশ্বাসঘাতক বুলি ভাবে। আনকি মই নথকাহেঁতেন চাগে আজি তোমাৰ গাত হাতো উঠালেহেঁতেন। আৰু সেই ভাইজনক ক্ষমা কৰি মোক ইয়াত থকাৰ কাৰণে জোৰ কৰিছা? অসম্ভৱ। মই তোমাৰ পত্নী হৈ ইয়ালৈ আহিছো, সি তাৰ দৰে অগ্নি পৰীক্ষা দিবলৈ নহয়। মৃত্যু পথৰ যাত্ৰী এজনৰ বাবে তাৰ সংসাৰখনত মইনো কিয় অশান্তিৰ সৃষ্টি কৰিব? চাবি, কোনেও যাতে তাক নকয় আৰু তয়ো নকবি। ৰজা ৰামচন্দ্ৰ 12 বছৰ বনবাসৰ অন্তত সীতাদেৱীক লগত লৈ ঘৰলৈ উভতি আহিছে। তহঁতি ধূপটো নাজ্বলাই তাৰ পূজা কৰি থাকিব পাৰ, কিন্তু মোৰ পৰা সেইটো আশা নকৰিছো। মই তাৰ পোহনীয়া কুকুৰ নহয়,
যে সি কলেই মই ভুকিম আৰু বিচাৰিলে ভৰি চেলেকিম। কিন্তু দেউতাৰ স্বাৰ্থত অন্তত জান হৰুদা, সি বোলে দেউতাক গুৱাহাটীত নি চিকিৎসা কৰিব। সি নিজেই কৈছে? নহয়, দেউতাই কৈছে, সিও আছিল। এইবাৰ তই নিশ্চিত হ সৰু, সেই পৃথিৱীত দেউতাৰ আৰু বেছি দিন চাউল নাই। তাৰ মানে ডাঙৰ দাই দেউতাক চিকিৎসা কৰাটো মিছাকৈ কৈছে? মিছা কৈছিলো মই তোক। আচলতে মোৰ বেমাৰ হোৱাৰ কথা সি নাজানেই। সিনো কেনেকৈ মোক চিকিৎসা কৰিম বুলি কয়? তাৰমানে মাজুদাই মোক ময়ে তাক কৈছিলো। মই কৈছিলো যে পাৰ্থৰ লগত মই সকলো আলোচনা কৰিছো। তেনেহলে তই এতিয়ালৈকে ডাঙৰৰ লগত কিয় একো পতা নাই? কেনেকৈনো কব, মই তাক ভালদৰে জানো। তাৰ অন্তৰখন বৰ কোমল আৰু তাৰ ডাক্তৰ হোৱা এবছৰ হোৱাই নাই। মোৰ এনে বেমাৰ এটা হোৱা বুলি সি জানিলে সি বলিয়া হোৱা দি হ'ব। মোৰ লগতে সি ব্যস্ত হৈ পৰিব আৰু মোৰ লগত সি ব্যস্ত হৈ পৰিলে তাৰ নতুনকৈ পতা সংসাৰখনত অশান্তিৰ সৃষ্টি নহ'বনে? মৃত্যু পথৰ যাত্ৰী এজনৰ বাবে তাৰ সংসাৰখনত মইনো কিয় অশান্তিৰ সৃষ্টি কৰিব? চাবি, কোনেও যাতে তাক নকয় আৰু তয়ো নকবি। দেউতা, আমি যাওঁ দেউতা। হ'ব, এফালে যাবলৈ ওলালে যাওঁ বুলি ক'ব নাপায় নহয়, আহোঁ বুলিহে ক'ব লাগে। পিছে কিবা খালী হতনে? ক'ৰবালৈ গ'লে সুধামুখে যাব নাপায়, কিবা খাই যাব লাগে। আৰু সুধামুখে গ'লে সন্ধ্যাই বৰ বেয়া পাব। সন্ধ্যা, দাদা, নবু, তোমালোক আমি যাওঁগৈ সৰু, তোমাৰ যেতিয়াই মন যায় তেতিয়াই যাবা। তোমালোক হঠাৎ এনেকৈ? নাই, মই তহঁতক এনেকৈ যাব নিদিওঁ। যাব খোজা মানুহক এনেকুৱাখন কৰিব নাপায় নহয়। পাৰ্থ এতিয়া ডাক্তৰ, তোমাৰ নিচিনা আৰু গাঁৱৰ ঘৰত এনেকৈ বহি থাকিলে নহ'ব নহয়। ৰ, মই ভণ্টিক মাতি দিছোঁ, তাই তোক যাবলৈ নিদিয়ে। নোৱাৰে বুলি কৈছো নহয়, নোৱাৰে। কালিও আপুনি মোৰ কথা নুশুনি বেংকৰ পৰা ইমান সোপা টকা উলিয়ালে, এতিয়াও সেই ৰাতিপুৱাই টকাখিনি লৈ ক'ৰবালৈ যাব ওলাইছে। এইবোৰ আপোনাৰ টকা নহয় নহয়, এইবোৰ মোৰ ল'ৰাৰ টকা। মোৰ সুখৰ কাৰণে ল'ৰাই হাতত বন্ধুক লোৱা চাকৰি কৰিছে আৰু আপুনি তাৰ টকাৰে স্বাৰ্থ কৰিছে, হে? কি কাৰণে লাগে? কি কাৰণে আপোনাক ইমানবোৰ টকা লাগে? চব কথা তই জানিব নালাগে। কেলে নালাগে? মোৰ কি জনাৰ অধিকাৰ নাই? অধিকাৰ আছে। কথাষাৰ শুনিলে তই বৰ দুখ পাবি। তোক দুখ দিয়াৰ ইচ্ছা মোৰ নাই, সেইকাৰণে জনোৱা নাই। কথা তাৰমানে ক'ৰবাত কিবা কেলেংকাৰীৰ কাৰণে টকাখিনি লগা হ'ল? এইজনী কুজি মন্থৰাৰ দৰে কু চিন্তাবোৰ। কি, আপুনি মোক কুজি মন্থৰা বুলি ক'লে? কুজি মন্থৰা বুলি কোৱা নাই, কুজি মন্থৰা। ঘৰেও নক'ব, খবৰদাৰ। নিজে ক'ৰবাত লটি ঘটিখন লগাব আৰু মোক কুজি মন্থৰা বুলি ক'ব? এফালে যাবলৈ ওলাইছো, যত পথখন নলগাবি, নহ'লে ইমান দিনে কৈ অহা কথাষাৰ আজি সঁচা সজিকে ঘটাই দিম। কি কথা? এচাৰি কোবত পিঠিখন বৰুবাদ কৰা দি কৰিম। কি, চাওঁচোন, কৰক কৰক। এইজনী নো
নোহোৱা নোপোজা বীজাণুৱে সোপানি ঘৰ সোমোৱাবি। ইয়াত ভাল মানুহ কেনেকৈ থাকিব? কমল, কালিৰ পৰা মনে মনে আছো বুলি নাভাবিবি যে মোৰ খং উঠা নাই। বহুত সহ্য কৰিলো, আৰু সহ্য কৰা নহ'ব। কি কৰিবি, মাৰিবি মোক? ঘৰ এৰি গৈছিলি, ভালেই কৰিছিলি। এতিয়া আমাক জ্বলাবলৈ আহিছো। কি? মই ঘৰ জ্বলাইছো? মই ঘৰ জ্বলাবলৈ অহা নাই, তইহে ঘৰখন জ্বলাই শেষ কৰি পেলাইছ। কি? তেতিয়াহ'লে তোকো ইয়াতে জ্বলাই। দেউতা, চাৰিওফালে চালো, সন্ধ্যা কতো নাই। কি? অঁ, কলৈ গ'ল তাই? কি, সন্ধ্যা ঘৰত নাই মানে? তাইক কলৈ গ'ল তইহে ভালকৈ জানিবি দেউতা। কলৈ গ'ল তাই? মই কেনেকৈ জানিম? চা, বিনা কাৰণত সন্ধ্যা ঘৰ এৰি কলৈ গৈ নাযায়। তই কিবা ডাঙৰ কথা কৈছ চাগে। মই কি ডাঙৰ কথা ক'লো? তহঁতে ঘৰখনত ডাঙৰ ডাঙৰ কাণ্ড কৰি থাকিবি আৰু মোক দুখ দিবি। তহঁতৰ মতি গতি দেখা পাই তাই ঘৰৰ পৰা ওলাই গৈছে। আমাৰ মতি গতি দেখি মানে? নোহোৱা নোপোজা বীজাণুৱে সোপানি ঘৰ সোমোৱাবি। ইয়াত ভাল মানুহ কেনেকৈ থাকিব? কমল, কালিৰ পৰা মনে মনে আছো বুলি নাভাবিবি যে মোৰ খং উঠা নাই। বহুত সহ্য কৰিলো, আৰু সহ্য কৰা নহ'ব। কি কৰিবি, মাৰিবি মোক? ঘৰ এৰি গৈছিলি, ভালেই কৰিছিলি। এতিয়া আমাক জ্বলাবলৈ আহিছো। কি? মই ঘৰ জ্বলাইছো? মই ঘৰ জ্বলাবলৈ অহা নাই, তইহে ঘৰখন জ্বলাই শেষ কৰি পেলাইছ। কি? তেতিয়াহ'লে তোকো ইয়াতে জ্বলাই। কি কৰিছে? ৰবা, এনেকৈ এতিয়া কাজিয়া কৰিলে ভাল নেদেখি, ব'লা। ডাঙৰদা, বৌ, তোমালোকে যাবলৈ ওলালা। মই জানিছিলোঁ তোমালোকে ইয়াত বেছিদিন থাকিব নোৱাৰা। ডাঙৰদা, যোৱাৰ আগতে মই তোক কেইটামান কথা কওঁ, শুন। নিজৰ পুতেক ডক্টৰ হ'ল বুলি গৌৰৱ কৰি থাকোঁতে দেউতাৰ এটা ডাঙৰ বেমাৰ হ'লো, কেঞ্চাৰ। আগতে মোক কথাটো কোৱা নাছিলি কিয়? সকলোৰে আপত্তি স্বত্তেও বৰ আশা কৰি দেউতাই তোলৈ ফোন কৰিলে। ভাবিছিল তই খা খবৰ ল'বি, দেউতা ভালে আছে নাই সুধিবি, কিন্তু তই দেখোন নিজক লৈ ব্যস্ত হৈ থাকিলি। মই আজি এই মুহূৰ্তত দেউতাক লগত লৈ যাম। নালাগে, তহঁতি আৰু কোনেও দেউতাৰ চিকিৎসা কৰিব নালাগে। যেতিয়া দেউতাৰ আটাইতকৈ প্ৰয়োজন তহঁতি আছিলি, তেতিয়াই দেখোন তহঁতি আঁতৰি গ'লি। অঁ, মৃত্যুৰ পিছত যদি মুখাগ্নি কৰিব বিচাৰ, তেনেহ'লে আহিব পাৰ। এতিয়াৰ পৰা দেউতাৰ সম্পূৰ্ণ দায়িত্ব মোৰ। মানে? গজাই সৰুৰ পৰা চাইকেল ঠিক কৰি সঁচা পইচাৰে আমি দেউতাৰ চিকিৎসা কৰিম, আৰু তাৰ বিনিময়ত মই গজাৰ লগত বিয়া হ'ম। নালাগে, সেয়া হ'ব নোৱাৰে। ময়ো দেউতাৰ এজন, সেয়া মোৰ ল'ৰা টকা পঠিয়াই দিছে, আমি অতি সোনকালে দেউতাক বাহিৰলৈ লৈ যাম। দেউতা, কি হৈছে? চিন্তা নকৰিবি দেউতা, মই তোক ভাল চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যাম, তোৰ ভাল হৈ যাব দেউতা, চিন্তা নকৰিবি তই। এৰ উপায় হত, এৰ, তহঁতে সেই কাজিয়া পেচালবোৰ এৰো উপায় হত, তহঁতে মিলিজুলি শান্তিৰে থাকিলে মোৰ বেমাৰ এনেই ভাল হ'ব উপায় হত। দেউতাই ঠিকেই কৈছে। কমল, মই তোমাক কৈয়ে থাকোঁ নহয় তোমাৰ খং ৰাগবোৰ অলপ কমাবলৈ। পাৰ্থ আহিল যেতিয়া আমি সকলোৱে মিলি দেউতাক চিকিৎসা কৰিব পাৰিম। পিতা পুত্ৰৰ লগতে আমাৰ সম্পৰ্ক যদি অটুট থাকে, স্বাস্থ্য আপোনা আপুনি ভাল হ'ব। দাদা, দেউতাক ভিতৰলৈ লৈ যাওঁ। বল। Thank you.
তিনিটা পুত্ৰ আগবহালে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী মান অভিমান উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।